ने पूरा गया से बा इसलिए आके बार लोग पैसिलु मय हां एबा लोग पैसिलु मय पालो इतिया एमजी मार्केट एखन एमजी मार्क होय एमजी मार्केट अब मोठी उस उपलब्ध हिसाब लगे होय आ उठि गय सु दुई तीन घंटा गे उठा पिसत फाइनली मय पालो हे यार यार मय इता काको सिरि ना पा केटा बन লগ ফোন কৰিছিলে এতিয়া সব ব্যস্ত ফোন লগ কৰিব নোৱাৰে তো মই এখানে এতিয়া সকলে ঘূৰিব লাগিব ইয়াত সব হোটেল ল'ব পাৰিনে নহয় হোটেল ল'ব লাগিব নহ'লে তেল লগাই আকৌ ঘূৰি দিব লাগিব সেইটোৱে আৰু বাছ এতিয়া অলপমান মাৰ্কেটখন দেখাইছোঁ মই এখন মানে এখন পূৰা পাহাৰৰ ওপৰত আছে এখন এইখন মাৰ্কেটখন আৰু বৰ মজা হবি কিন্তু মজা লাগি গৈছে আৰু কমচে কম 10 কিলোমান বেগটো আৰু এইফালে মই মানুহটো ইমানেই খোজ কাৰণে মানে পূৰা ভাগ লাগি গৈছে সেই ট্ৰেডিশ্যনেল বস্তুবিলাক বঢ়িয়া বঢ়িয়া বস্তুবোৰ পায় ইয়াত পোৱাটো আৰু মই কথা ওলাই আছে বে মজা মজা কি বঢ়িয়া চানা বে বঢ়িয়া গান গাই আছে বঢ়িয়া ও বিন লৈ পুৰা গাই আছে এবাৰ আহিছিলে আকৌ এবাৰ লগ পাইছিলো মই এবাৰ লগ পাইছো সুতেই নেকি লগ পাইছিলো এবাৰ লগ পাইছো বঢ়িয়াকে গান গাই আছে আৰু এইটোৱে কথা মানে কিন্তু ভিক্ষা খোজ একো নাই কিন্তু তাক কিবা এটা কৰিবি নাই খোজ না ভিক্ষিটো হয় নহয় আৰে এনেই যাবি কিবা এটা ভৰি হাত মাৰি দিবি কিবা এটা খাওঁ দিয়া বুলি তো বিৰাট দিবলৈ ভাল লাগে কিন্তু নাই একো বছ তেনেকৈ একো ভাল নালাগে ন আৰু এইটো একচুৱেলি পুৰা ৱৰ্ল্ড ফেমাছ বা অকলে চিনাকি এম জি মাৰ্কেট এইখনে এম জি মাৰ্কেট আৰু অকণমান গৰম গৰম এটা অনুভৱ হৈছে তথাপিও মই জুনজুলাইত আহোঁতে এবাৰ ইমান ইমান মানে গৰম নাছিলে আজি মোৰ বহুত গৰম উঠিছে গতিকে কাৰণ হ'ব পাৰিছে ঘপককৈ মই গৰমৰ পৰা ঠাণ্ডা সোমাই দিছে কাৰণে মই ৱেডাৰটো ধৰিব পৰা নাই তো সেইটো কাৰণে সেইটোৱে এম জি মাৰ্কেট বঢ়িয়া বঢ়িয়া জেগা বঢ়িয়া বঢ়িয়া বস্তু কিমান ক্লিন চান আপুনি এখন কিমান ক্লিন না পেকেট আছে না কোনো আৰু ইয়াত মানে আপুনি পিক চিক পেলাব নোৱাৰে যদি পিক পেলাই গোটেই কেমেৰা লগোৱা আছে ডাইৰেক্ট ফাইন আছে ইয়াত হা তো সেইটো কাৰণে এইটো এখন পূৰা ক্লিন মাৰ্কেট আপুনি হ'ব পাইছে না আৰামছে আপুনি হ'ব পাৰিব এইখনে মাৰ্কেট এম জি মাৰ্কেট আৰু সব আছে ইয়াত বস্তুবিলাক বস্তুবিলাকৰ দাম হয় মই এবাৰ আহোঁতে চাইছিলোঁ দাম হয় বহুত এতিয়া সেইটোৱে এটা বস্তু মই সদায় বিচাৰিছিলোঁ যে মোক কোনো চিন নাপায় ইয়াত ইয়াত কোনো চিন নাপায় মোৰ বিন্দাছ মই ঘূৰি ফুৰিছোঁ ক'ৰবাত থাকিম ক'ৰবাত বহিম মই গ'লে বহিম আৰু বাছ আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ আৰু তেনেকৈ এম জি মাৰ্কেট এখন দেখাই আছোঁ কাৰণ বহুত ল'ৰা মোৰ নিচিনা চাগে বিচাৰি আছে ভাই মই কেতিয়া যাম কেতিয়া যাম কাৰণ মোৰ মিয়াম কি হ'ল সেইদিনাখন মানে জগ উঠিলে হে ভাই ইমান আমনি লাগিছে ঘৰত মই আমি কি কৰোঁ ব'ল যাওঁ ছিকিম যাওঁ ছিকিমত মানে কি হ'ল চৌমি লেক বুলি এটা আছে আৰু নৰ্থ লখিমপুৰ নৰ্থ ৰখিবলৈ আছে চৰি নৰ্থ ছিকিম ফালে এটা বস্তু এই কেইটামান ভাল ভাল জেগা আছে তো সেইবিলাক জেগাত পূৰা ফুৰিম বুলি মই ভাবি আছোঁ তো চাই যায় মানে মোৰ নাই ভাই মই যাওঁ তো সেইটো কাৰণে মই পটাপট আহিলোঁ আৰু আহি মেলি এতিয়া আহিছে ইয়াত ভাল লগৰ আছিলে চা বহুতে কয় না মোৰ ওচৰত আহিবি না বে মই আমাৰ ইয়াত আহিবি না বে বহুতে মাতে কিন্তু অহাৰ পিছত যেতিয়া ফোন চোন কৰিবি মেছেজ কৰিবি কোনো খবৰ খবৰ নাই তো এনেকুৱা হৈছে মই আৰু একচুৱেলি মই কোনো ভৰসাত নাহিছোঁ অহা নাছিলোঁ কাৰণ মই নিজৰ টেন টেন লৈ আহিছোঁ মোৰ ক'ৰবাৰ মন যায় তাতে মই লগাই ল'ম আৰু তাতে মই শুই যাম কিন্তু এতিয়া ফোন কৰিলোঁ কোনো মানে সময় নাই লগ কৰিবলৈ তো সেইকাৰণে মই অলপ নাই কাৰো লগত হয় নাই দীপ্ত ঘূৰিব লাগে বিন্দাছ আৰু এনে থাকিব লাগে তো বিন্দাছ চাম মই
আমাৰ লগে দেখা যাম গ্যাংটক মাকেখান কেনেকুৱা কিন্তু মই আগতকৈ অকণ গৰম পাইছোঁ দেই এতিয়া মই ক'ব বিচাৰিছোঁ অঁ বঢ়িয়া আছে ভাই কি চালিয়া মানে কি ঠাণ্ডা কি মানে পিচ পিচফুল ইয়াৰ পৰা কমচে কম 40 কিলোমিটাৰমান হ'ব দ' চংমি লেকটো চংমি লেক সেই লেকটো যাবলৈ হ'লে সেই লেকটো অকণমান 1 ঘণ্টা 1.5 ঘণ্টা লাগিব ধৰি লওক সেই লেকটোত মই যাম বুলি ভাবিছোঁ যদি মই টাইম হওঁ মই আজিয়ে যামগৈ অঁ আজিয়ে যামগৈ বাৰু মই এমজি মাৰ্কেটত চাবলৈ একো নাই এমজি মাৰ্কেট এইটোৱে আছে বাছ আৰু মই ফোন এটা কৰি চাম লগৰ এটাক যদি আৰু লাষ্ট এটা লগৰ আছে ফোন এটা কৰি চাম যদি ফোন ৰিচিভ কৰে তেতিয়াহ'লে মই তাতে আজি উঠাই দিম নহ'লে মই চৌমি লেক যামগৈ চৌমি লেকতে থাকি মেলি আহি আকৌ কাইলৈ নৰ্থ ছিকিম সেইফালে মই গুৰডংবা আৰু এইফালে লেক কেইটাত মই যাম এই মহাত্মা গান্ধীজী আৰু সেই কেইটা মনুষ্ট্ৰী হয় বুদ্ধ মনুষ্ট্ৰী ভাই গোটেই ৱৰ্ল্ডৰ পৰা মানুহ আহে বেটৰে মই ফুৰিবলৈ ভয় খাওঁ ইয়াত বিন্দাছ থাকিব লাগে না কি মল আছে অঁ একদম লাষ্ট প্ৰথমবাৰ সময় মই লাষ্ট শেষ কৰিলোঁ এইটো হৈছে সেয়া যোনবিলাক গাড়ী আছে চব গাড়ীবিলাক মানে এল্ট' হয় চব এল্ট' আৰু ৱেগনাৰ এল্ট' ৱেগনাৰে গাড়ী চব মানে এল্ট' একচুৱেলি মই যিমান পাহাৰ জেগাত ঘূৰিছোঁ এল্ট'খন কিন্তু নাম্বাৰ ওৱান গাড়ী সৰু ভিতৰত নাম্বাৰ ওৱান গাড়ী কেলে মানে ইমান ওখ ওখ পাহাৰ আছিল ছিকিম নাগালেণ্ড মণিপুৰ অৰুণাচল এতিয়া ইয়াতো দেখিছোঁ প্ৰায় ভাগ এল্ট' আৰু মাৰুতি কোম্পানীৰ ব্ৰেণ্ডৰ চব মাৰুতি এল্ট' ৱেগনাৰ বাকী এইবিলাকে তো এইবিলাক কাৰণে মজা লাগে এইবোৰ কি দেখাম আৰু এম জি মাৰ এখন মাৰ্কেট হয় বাছ এখন ধুনীয়া দেখিবলৈ ধুনীয়া আৰু ক্লিন নীট এণ্ড ক্লিন সেইটো কাৰণে মানুহেতো আৰু ইয়াত আহি অকণমান ৰিফ্ৰেছ হ'ব পাৰে বহিব পাৰে সেইটো কাৰণে অকণমান বেছ জেগা আৰু এখন দোকান এখন দোকান চালিয়া আৰু তাৰ কি মোটা ড্ৰেগন বনাই দিছে এখন বাট্টা ওপৰখন কিবা চাগে ছুপাৰ আগলি ইয়ৰ স্পীড কিবা কিবি আচ্ছা এটা আৰু ইয়াৰ টুৰিষ্টৰ কাৰণে ক'ৰবাত যাবলৈ হ'লে টিকেট চিকেট কটাই এইটো কি মজা ভিউ আহিছে জানা একো ল'বলৈ নাই বাৰু ল'বলৈ নাই মানে ল'বলৈতো নাই বাৰু ইমান ইয়াত বহুত কাম হ'ব এক্সাৰচাইজ যাওঁ মই চাওঁ এতিয়া বাছ এনেই এপাক ঘূৰি দিওঁ আৰু হেমজে মাকখন এপাক আৰু ইয়াৰ পৰা মই ক'ত যাব পাৰোঁ তাকে চেষ্টা কৰি আছোঁ কি কৰোঁ কি নকৰোঁ তাকে ভাবি আছোঁ চংমি লেকত যাওঁ হ'লে গ'লে ভালো লাগে চাওঁ কি হয় ইয়াত মানে কি হ'ল কি কৰিম আৰু ইয়াত বজাৰ কৰিবলৈ আহে মানুহে আৰু ফুৰিব আহে ৰিফ্ৰেছ হ'ব কিবাকিবি খাব আহে আৰু বিশেষকৈ ইয়াত কাম নাই তো মই ইয়াৰ পৰা চাওঁ কিমান 11টা বাজিছে মই লিপ চিপ বিচাৰি মই তালৈ যাব পাৰোঁ নেকি মই চেষ্টা কৰোঁ